মহামাৰীৰ এই সময়খিনি যেন কিবা এটা ঠিক নহয়, কিন্তু আমি নিজে নিজৰ কাম কৰি যাবই লাগিব সাৱধানতা অৱলম্বন কৰি, নহ'লে আমি পেটৰ ভাত মুঠি পাম ক'ৰ পৰা। এই ঠাইখিনিত আহি মই কিবা এটা সুখ অনুভৱ কৰিছোঁ, যেন গছৰ পাতবিলাকেও কথা পাতিছে, নৈখনেও যেন গান গাইছে, আৰু ইয়াৰ মাজতে আপোনালোকক মই এখন বিয়া দেখাম, মোৰ বান্ধৱীৰ বিয়া। কেনেকুৱা পায় এটা কমেণ্ট কৰি জনাবচোন। আপোনালোকে সজাগ হৈ আছে নিশ্চয়। আৰু আজি দেওবাৰ যিহেতু অলপমান বাহিৰত ওলাই আহিছোঁ আৰু আমি কেইজনমান ক্ৰিয়েটৰ মিলি একেলগে এনে অলপ লগ হ'ম আৰু মনৰ কথা পাতিম, লগতে আপোনালোকক এই সোণচালি পিকনিক স্পটৰ কিছু ধুনীয়া দৃশ্য দেখাম। পানী খাম প্ৰথমতে ন, ল'ৰাকেইজনে পানীত গা ধুই শান্তি লাভ কৰিছে। আকৌ পাৰত বহি থকা ল'ৰাজনে বা কি ভাবিছে, আৰু নাওখিনিৰ সেইফালে কেইজনমান মানুহে বৰশী বাইছে। আগতে ভাই খাব লাগে, মানে আচলতে অলপমান আহিছোঁ আৰু নদীৰ পাৰত, গোটেইকেইটাই মিলি অলপ কথা পাতোঁ। মই বাৰু ড্ৰোন অপাৰেট কৰি পোৱা নাই, কিন্তু বন্ধুৰ পৰা অলপমান আজি শিকি ল'লোঁ। যোনে ড্ৰোনেৰে ক'ত যাব, তিনিচুকীয়া এখনত উঠি যাব নে এখন তোমাৰ ওপৰত উঠাই লৈ যাবা, এখনত উঠি যাব পাৰি আৰামছে বহিব। আচলতে সকলোৱে মানে ইয়াতে গা পা ধুইছে যিহেতু ব্ৰহ্মপুত্ৰৰ পাৰ, কিন্তু মই ধোৱা নাই, মোৰ আচলতে এখন বিয়া আছে, বিয়াখন দেখাম আপোনালোকক। এতিয়া সকলোকে অলপ অলপমান মানে চিনাকি কৰাই দিওঁ ৰ'ব আপোনালোক। হ'ব হ'ব, কি কমেণ্ট গুৱাহাটীয়ান জয় আৰু বাকী বিকেশ কে দীপ ব্লগ আৰু আৰু এইটো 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 আমাৰ বাপৰে বাপ, ইমান ওখ মানুহনে, আমিও ওখ মানে ইয়াত ওখ ওখ ঠাই ন, জম্মু কাশ্মীৰ ঘূৰি আহিছে, ভিডিঅ'বিলাক চাব আমাৰ অৰূপ, ভিডিঅ'ত তলত থাকিব কি থাকে সেইটো লিংক। আৰু যদি আপোনালোকক যদি স্কিম ৰিলেটেড বস্তু লাগে যোনটো আৰু তুমি ব্লগ যদি লাগে, আৰু এইজন এইজন ছোৱালীবিলাক সাৱধান ভাই, ভাই নহয় বইনী, ছোৱালীবিলাক সাৱধান ইয়াৰ পৰা, ইমান ধুনীয়া নহয় দেখিছে দিলাই অ'ন্ট্ৰডাকশ্যন কোৱা। নমস্কাৰ দেই, মোৰ নাম ধ্ৰুৱজ্যোতি কলিতা। আৰু আৰে আৰু ল'ৰা ফুড ব্লগাৰ এনে হোৱা নাই, এনে হোৱা নাই, তুমি যে কৈছা যে ছোৱালীবিলাক সাৱধান ৰেষ্টুৰেণ্টত যায় খালি তাই তামান তামান খোৱাৰ ভিডিঅ' তামান দিব পাৰে, আৰু পইচা ক'ত পায় নাজানো, ছোৱালীবিলাকে খৰচ কৰে চাগে, পইচাটো বেলেগ কথা, মই আপোনালোকক মোৰ ভিডিঅ'ত কোৱা আছে, আপোনালোকৰ যদি খাবলৈ মন যায় এওঁৰ লগত আহিব পাই যাব, কিমান টেষ্টি টেষ্টি মানে খোৱা, কিমান কিমান ভাল ভাল খানা খায়, আৰু ধ্ৰুৱজ্যোতিতাই জানে মানে কিমান ভাল ভাল খানা খায় আমি নাজানো, কিন্তু ধ্ৰুৱজ্যোতিতাই জানে একো। চ' সকলোকে থেংক ইউ, মোৰ পুৰা প্ৰমোশ্যন হৈ গ'ল, ধ্ৰুৱ জে কলিতা বুলি আছে। আৰু আৰু তাতকৈ ডাঙৰ কথা, ক্লিপটো বহুত দীঘল হৈ গৈছে, কিন্তু গুৱাহাটীয়ান জনটো ছাবস্ক্ৰাইব কৰিব। এইজন হৈছে ড্ৰোনৰ মালিক ন, এই মালিক বুলি নক'ব, যি কি নহওক, যদি আপোনালোকক যদি কিবা কাৰণত ড্ৰোন চ্ৰোন লাগে বিয়াই চিয়াই লিংকটো দি দিম। আৰু এনেকৈয়ে কিছু সময় কথা বতৰা পতাৰ পিছত আমি উভৰণি যাত্ৰা আৰম্ভ কৰিলোঁ। বাইদেউ কিহৰ খেতি এইটো, গাজৰ পালেং, আপুনি নিজে কৰিছে নেকি? কেইবছৰমান আগতে দিল্লীৰ ফালে যাওঁতে মনত এটা ভাৱ হৈছিলে যে আমাৰ ফালে কেতিয়া ৰেল বিদ্যুতত চলিব, আৰু সেই ভাবি থকা কথাটি এতিয়া বাস্তৱত ৰূপায়িত হ'ল। অ'কে, আহি আহি পাই গ'লোঁ ৰিলায়েন্স মাৰ্কেট, আমাৰ ইয়াতে জয়ানগৰত আছে, আৰু লগ পালোঁ কাক জানে না, আগতে এইটো চাই লওক না, আপোনালোকৰ চিনাকি মোক। নমস্কাৰ, কেনেকুৱা খবৰ, লগ পালোঁ, হাই, ভাল লাগিল লগ পাই কিনে, আৰু ভালে আছোঁ, হেপী বিহু, আৰু তোমাৰ চেনেলৰ ছাবস্ক্ৰাইবাৰখিনিলৈ সকলোকে বিহুৰ শুভেচ্ছা জনালোঁ। তাকে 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 তাকে, আৰু ব্লগ বনাই আছিল বুলি কৈছে, আৰু আপোনালোকে ব্লগটো যিমান পাৰে ভাল শ্বেয়াৰ কৰিব, চেনেল ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, গোটেইখিনি আমাক যেনেকৈ মৰম দিছে ভাই এটুকু মৰম দিয়ক। নিশ্চয় নিশ্চয়, আৰু লগ পাম, আৰু একেলগে আৰু এনেকৈয়ে দিনটোৰ ব্যস্ততাৰ অন্তত মৰমৰ বান্ধৱীজনীক তাইৰ বিশেষ দিনটোত এষাৰ মাত দিম বুলি তাইৰ কাষ চাপিলোঁ। আগত ভিডিঅ' কৰিছোঁ, আগত ভিডিঅ' কৰিছোঁ,
এইটো আগতে লোৱাছন তুমি মানে কথাটো হ'ল এইটো এটা চেনেল আছে ডেচক্রিপশ্যনত লিংকটো থাকিব মানে আপোনালোকক দেখালোঁ দিনৰ পৰিৱেশ আৰু এতিয়া আহিছোঁ বিয়াখন খাবলৈ আচলতে মানুহৰ অলপমান কম আৰু চেনিটাইজাৰ কিবা কিবি এইবিলাক আছে এইবিলাক ব্যৱহাৰ কৰিছে তাই আচলতে মোৰ কেনেকুৱা ফ্ৰেণ্ড জানেনে মই আগতে ৰেডিঅ'ত কাম কৰিছিলোঁ আৰু ৰেডিঅ'ত কাম কৰাৰ সময়ৰ পৰা আজিৰ পৰা প্ৰায় 4-5 মানে 2016-2016 মই ৰেডিঅ'ত কাম কৰিছিলোঁ আৰু তেতিয়াৰ পৰাই মোৰ বান্ধৱী গতিকে পৰ্ণা চৰ্ণা যি কি নহওক বিয়া খাবলৈ আহিব লাগিবই সেইকাৰণে আহিলোঁ আৰু এতিয়া মানে ৰাতি আকৌ ভাত নবনাওঁ ভাতটো ইয়াতে খাই যাম ধুনীয়াকৈ ৰাতি শুই যাম বিয়াত আহি কইনাৰ লগত ফটো নুঠাকেতো থাকিব নোৱাৰি ফটো একপি উঠিব মন গৈছে কইনাই মাতে কি নামাতে মানুহবিলাক অলপ কম বাৰু কৰোণাৰ কাৰণে কিছুমানে মাস্ক পিন্ধিছে কিছুমানে পিন্ধা নাই তথাপি চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰিছে সেইটো ভাল লাগিছে এইডাল কি কওকচোন আমাৰ সিপিনে সফ্ৰম বুলি কওঁ আৰু আচলতে মধুৰিয়াম আৰু সিপিনেও গছ আছে মানে প্ৰকৃতিৰ মাজত বিয়াখন কইনা কিবা খোৱাত বিজি দেই আমি আপোনাক কিন্তু চিনি পোৱা নাছিলোঁ চাই আছে ন আজি কিন্তু বিয়াত খাম বুলি আহিছোঁ কাৰণ ৰাতি ভাত চাত ৰন্ধাৰ ব্যৱস্থা নাই আৰু বলক খাম লাইনত থিয় হৈ আছোঁ এইবিলাক লৈছোঁ আৰু নহ'লে তুমি কম লৈছা মানুহজনে ক'লো ন বিয়া খাই ওলালোঁ এতিয়া গৈ থাকোঁ আৰু